নুমলীগড়ত বান আক্রান্ত সকললৈ অসম জাতীয়তাবাদী যুব ছাত্র পরিষদর বান সাহায্য। নুমলীগড়ৰ বিভিন্ন ঠাই বানত বুৰ যোৱাৰ সময়তে অসম জাতীয়তাবাদী যুব ছাত্ৰ পৰিষদৰ মৰঙী শাখাই বান আক্ৰান্ত লোকসকলক সাহায্য আগবঢ়াই আহিছে। লগতে মিঠাম চাপৰি, লেটেকু চাপৰি, কেন্দুগুৰি, নেপালীগুৰি আদি অঞ্চলৰ 51টা বান আক্ৰান্ত পৰিয়ালক পুৰা বাংলাৰ ৰিলিফ কেম্পত ৰখা হৈছে আৰু সেই পৰিয়ালসমূহৰ বাবে 4 দিন ধৰি খাদ্যৰ যোগান ধৰি আহিছে সংগঠনটোৱে। লগতে দাবী কৰি কয় যে সৰুপথাৰ সমষ্টিৰ বিধায়ক মধ্যে আজি 5 দিন ধৰি যিবিলাক মানুহ বান আক্ৰান্তত সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ তেখেতৰ ঘৰ বাৰী এৰি বৰ্তমান ৰিলিফ কেম্পত যিবিলাক বৰ্তমান আছে, আমি ইতিমধ্যে আমাৰ মৰঙী মৌজাৰ পুৰা বাংলা অঞ্চলৰ পুৰা বাংলা মানে দৈগুম চাহ বাগিচাৰ ক্লাব ঘৰত ইতিমধ্যে আমি উপস্থিত হৈছোঁ আৰু ইয়াত বিভিন্ন জেগাৰ কেন্দুগুৰিৰ পৰা ধৰি গোটেই মিঠাম চাহৰ পৰা ধৰি ইত্যাদি মানুহবিলাকে ইয়াত আহি ৰিলিফ কেম্প কৰিছে আৰু আমি এইসকল মানুহৰ লগত আজি 4-5 দিন ধৰি আমি তেওঁলোকৰ যোগাযোগত আছোঁ, আজিও আছোঁ আৰু আজি কালিৰ পৰা আজিলৈকে, আজি ৰাতিপুৱা হাজৰ খানা হওক বা দুপৰীয়া খানা হওক বা ৰাতিলৈকে আমি যিবিলাক খানাৰ আমি ব্যৱস্থা কৰিছোঁ আমি নিজে পকেটৰ পৰা, আমি কোনোবা কাৰোবাৰ কালেকশ্যন কৰা নাই, আমি নিজে পকেটৰ পৰা যি পাৰিছোঁ 100-200 ল'ৰাবিলাকক মিলাই আমি নিজেই কালেকশ্যন কৰি দিছোঁ। গতিকে আমি অনুৰোধ জনাম যে বাকী চৰকাৰ বিভাগীয় আৰু গোলাঘাট জিলা প্ৰশাসনৰ মানুহ এওঁলোকক আহি খা খবৰ ল'ব লাগে আৰু তেওঁলোকৰ স্বাস্থ্যৰ বুজ ল'ব লাগে, তেওঁলোকৰ ঘৰৰ কি অৱস্থা হৈছে সম্পূৰ্ণ বুজ ল'ব লাগে। মই অনুৰোধ জনাম যিহেতু এইসকল মানুহ দুখীয়া মানুহ, গতিকে দুখীয়া মানুহ হোৱাৰ পিছতো এই দুখীয়াসকলৰে দুখ হয়, আপোনালোক সকলোৱে গম পায় দুখীয়াসকলৰো দুখ হয়। আজি এই দুখীয়াসকলৰ ঘৰ বাৰী নাইকিয়া হৈ গৰু ছাগলী চব এৰি আহিবলগীয়া হ'ল, গৰু ছাগলী গোটেইখিনি বাঁহত পুতি যাবলগীয়া হ'ল, কিন্তু বৰ্তমান সময়ত তেওঁলোকৰ বিশুদ্ধ খোৱা পানীৰ এটা অভাৱ হৈছে। আমি চেষ্টা কৰিছোঁ যিমান পাৰিছোঁ, তথাপিও যিমান দিব লাগে হয়তো সিমান পৰা নাই, আমি যিমান দিব লাগিছিল হয়তো সিমান খানাও দিব পৰা নাই, যিমান ভালকৈ খানা দিব লাগিছিল হয়তো সিমান দিব পৰা নাই, কিন্তু মোটামুটি আমি কিবা এটা দিয়াৰ চেষ্টা কৰিছোঁ আৰু অনুৰোধ জনাম যিহেতু চৰকাৰ, আমি চৰকাৰৰ মানুহ হয়, আমি সকলোৱে চৰকাৰৰ মানুহ, গতিকে সকলো মানুহে যাতে একেসকলক আহি জিলা প্ৰশাসনে হওক সকলোৱে আহি স্বাস্থ্য পৰীক্ষা প্ৰথমে, তাৰপিছত তেওঁলোকৰ খানা বিশুদ্ধ খোৱা পানী, তাৰপিছত খানাৰ ব্যৱস্থা কৰি দিব। মই অনুৰোধ জনাইছোঁ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা আমি গোটেই ল'ৰাবিলাকে মৰঙীৰ অঞ্চলৰ গোটেই শাখা পৰ্যায়ৰ, জিলা পৰ্যায়ৰ আৰু আঞ্চলিক পৰ্যায়ৰ ল'ৰাবিলাকে আহি নিজৰ এই মানুহবিলাকক খা খবৰ লৈছোঁ আৰু তেখেতসকলক যাতে কোনোৱে ভোকত থাকিব নোৱাৰে তাৰ বাবে আমি খা খবৰ লৈ আছোঁ আৰু সকলো ধৰণে, আৰু বিশেষকৈ আপোনালোকৰ মিডিয়াৰ যোগেদি মই অনুৰোধ, ছ'চিয়েল মিডিয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনালোকে যি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট লৈ মানুহবিলাকৰ মাজত সহায় সহযোগ কৰি আগবাঢ়িছে, মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আপোনাৰ এতিয়া আমাৰ স্থানীয় বিধায়িকা আছে ৰজলিনা তিৰ্কী ডাঙৰীয়ানী, তো বাইদেউ কিবা তেনেকুৱা ইতিমধ্যে গম পাইছোঁ যে ৰজলিনা তিৰ্কী বাইদেউ এতিয়ালৈকে ইয়াত কোনো খা খবৰ, এবাৰ আহি জাষ্ট মানে দেখা এটা দিছে, তাৰ দেখা দিয়াৰ বাহিৰে কিন্তু একো কৰা নাই, গতিকে দেখাটো ৰাইজে চবেই চবক দিছে, আলহী তাপ আহিছে দেখা দিছে। মই অনুৰোধ জনাম যিহেতু আপোনাক এই ৰাইজে ভোট দি জয়যুক্ত কৰাইছে, আপোনাৰ দায়িত্ব আছে এইবিলাক মানুহে বিশুদ্ধ খোৱা পানী পাইছে নাই, এইসকল মানুহে উপযুক্ত খোৱা পাইছে নাই, আহাৰ পাইছে নাই, এইবিলাক মানুহে সম্পূৰ্ণৰূপে ট্ৰিটমেণ্ট পাইছে নাই, স্বাস্থ্য পৰীক্ষা হৈছে নাই, সেইবিলাকক ল'বলৈ মই খা খবৰ ল'বলৈ অনুৰোধ জনাইছোঁ। যিহেতু সময় সকলোৰে আহে, এই বিপদৰ সময়ত যিজন নেতাই এই বিপদৰ সময়ত যিবিলাক মানুহৰ লগত আহি বুজ লোৱাৰ লগতে তেওঁলোকক মানে যিবিলাক প্ৰয়োজনীয় বস্তুখিনি। নুমলীগড়ৰ পৰা নীল সাগৰৰ ৰিপৰ্ট, NE365।